যদি মই কণ্টেণ্টৰ কাৰণে কৰোঁহেঁতেন মই ইউটিউব চাৰি বছৰ আগতে কৰোঁহেতে মই তেতিয়াই প্লেন কৰিলোহেঁতেন হে গাইজ আছলাম নমস্কাৰ স্বাগতম জনাইছোঁ এন ব্লগলৈ আশা ৰাখিছোঁ আপোনালোকে সকলোৱে বহুত বেছি ভালে আছে ব্লগটো আৰম্ভ কৰোঁ বুলি ভাবিছোঁ আৰু লগতে দিনটো আজি ভিডিঅ' এডিট কৰা ভিডিঅ' পাঁচবাৰমান আপলোড দিছোঁ পাঁচবাৰমান আপলোড দিয়াৰ পাছতহে গৈছেগৈ কিয় নাজানো বেটাৰ দেখালে মানে বেটাক দেখালে বুলি নহয় অপাৰেচনৰ ভিডিঅ' এটা মানে যদি মানে বেটাকৈ নিয়মবৰণত আছিলে যে তেতিয়াও মানে দেখাওঁতে ভিডিঅ'টো ৰিমোভ কৰি কৰি দিছে আজিও তেনেকৈ ৰিমোভ কৰি দিছে মানে বস্তু এটা দেখাওঁ বুলিয়ে ভাবিলোঁ আমাৰ ঘৰৰ একদম সন্মুখতে এখন বিয়া আছে এয়া পেণ্ডেল দি আছে একদম ধুনীয়াকৈ ত' হয়তো অকণমান দেখাই দিওঁ ত' ভাত পানী খালোঁ আৰু লগতে ব্লগটো আৰম্ভ কৰোঁ চাই থাকিব বেটাক শুই আছে আৰু আৰম্ভ কৰিছোঁ দেখাই থাকিম কিমানখিনি পাৰোঁ চাই থাকিব ব্লগটো ঠিক আছে যোৱাকালি ভিডিঅ'টো আৰম্ভ কৰিলোঁ কিন্তু ভিডিঅ' বনোৱাহে নহ'ল যোৱাকালি যোৱাকালি বেলেগ ভিডিঅ' এডিট কৰিবলগীয়া হ'ল আৰু বেবি থাকে তো অকণমান দিগদাৰো হৈ যায়গৈ কিছুমান বস্তু সেইকাৰণে এদিনেৰে এদিন এনেধৰণে ভিডিঅ' দিবলগীয়া হয় কিন্তু আজি সিচু একশন ভিডিও মানে ইমিডিয়েট করবল হল যাৰ কারণে একদম লড়লি হল আগে ইন্টাগ্রামতো অকানকে মই এক্টিভ হয়ে আসো ভাবি মানে ডেইলি মিনি ব্লগ তোম অন্তত বেবি রিলেটেড বস্তুখিনে ডিটেইল কিনে তাত দেখাবলৈ চেষ্টা করি কিন্তু ধর মতো আৰু ঘৰুৱা ব্লগ দিও লং ব্লগত লং ব্লগত আদি কৰি সব থাকে তো আজ বেটার হয়েছে টুয়েনটি এইট ন যেহেতু আৰু তাৰ হৈছে ওয়ান মান্থ কমপ্লিট হয়ে পেলে মানে বিশ্বাস কৰক খুৱাবলৈ আজি অকণমান ডাঙৰ হৈছে যে তাতে মানে কি হয় মাইনাহঁতে আমাৰ ইয়াতে এটা মানুহ বেছি ন কোনোবাই নহয় কোনোবাই ধৰি লওক উঠাই দিয়ে যে তো তাৰ এই শুওঁতে শুওঁতে কোলাত খোৱাৰ এটা অভ্যাস হৈ গৈছেগৈ ত' সেইকাৰণে সি তাত শুওঁতে এনেকৈ নাথাকে কিন্তু মই তাৰপিছত মাহঁতেও মানে লৈ লয় বা ময়ো নিজেও সেই কমেণ্টটো আহাৰ আহিছিলে যে মোৰ যে তোমাৰ বেবীটো ডাঙৰে হৈ যাব তেতিয়া ডাঙৰ হৈ গ'লে তুমি ল'বই নোৱাৰিবা এতিয়াতো তুমি লোৱা এনেধৰণে তাৰপিছত মোৰ ইমান দুখ লাগিলে মই তাক যে থ্ৰী ডেইজমান একদম লগতে লৈ থাকিছিলোঁ কিন্তু তেতিয়া মোৰ পৃথিৱীত হ'ল আৰু এতিয়া মই ভাবিছোঁ যে ইমান লগত লৈ থাকিলেও নহয় লাগিলে ওচৰত বহি থাকিম মৰম কৰি থাকিম কিন্তু অন্ততঃ শুৱাই ৰখাৰ অভ্যাসটোৱে কৰিব লাগে কাৰণ এতিয়াহে মই ইয়াতে আছোঁ ভৱিষ্যতলৈ মোৰ কাম বাঢ়ি যাব ন তো তেতিয়া মোৰ দিগদাৰ হৈ যাব তো মই তেতিয়া ভাবিলোঁ যে নাই এনেধৰণে থকাই ভাল ত' আজি হৈছে তাৰ ওৱান মান্থ কমপ্লেইন ত' মই ভাবিছোঁ অকণমানকৈ ওৱান মান্থৰ ফটোশ্বুট এটা কৰিম কিন্তু কি যে মানে নাৰ্জী ফুল আনিবলৈ দিছিলোঁ মই বোলো নাৰ্জী ফুলেৰে হেৰি কৰিম কিন্তু নাই সেইবোৰ নাই মানে নাৰ্ছি ফুল আছে কিন্তু যাৰ ঘৰত আছে তেওঁলোকে লৈ পেলাই বেয়া পালে তো এতিয়া আছোঁ আৰু মই তাকে ভাবোঁ কি কৰোঁ কি নকৰোঁ চাওঁ আৰু ত' মায়ে এইফালে বৰা চাউল মানে কি লাড়ু বনাবৰ কাৰণে বৰা চাউল এইফালে ধুই থৈছে ধুনীয়াকৈ ধুই থৈছে বৰা চাউলখিনি ভাল কৰি পেলাই লাড়ু বনাব মানে লাৰু আৰু এইফালে মই কাপোৰ জাপি আছিলোঁ সেইকাৰণে বেটাকৈ শুৱাবলৈ গ'লোঁ তাৰপৰা বেটা তাত অকলে শুইছে তো এইফালে মই কাপোৰ চাপোৰ জাপি লৈছোঁ তো এইখিনিও মই জাপি কৰি লওঁ এটা কমেণ্ট আহিছে সেইটো মই পিছত ক'ম ক'ম বাৰু মোৰ এটা ইম্পৰ্টেণ্ট কথা পাতিবলগীয়া আছে কিন্তু মই ইনষ্টাগ্ৰামত এতিয়া ফল মানে পূৰা এক্টিভ হৈ আছোঁ ভাবিছোঁ ডেইলি তাত কণ্টেণ্ট সৰু সৰু ভিডিঅ'বোৰ দি যাম যিদিনাখন মই লং ব্লগ নিদিওঁ সেইদিনাখন মই তাতে পূৰা এক্টিভ থাকিম লগতে মই তাত ডেইলিয়ে দিবলৈ চেষ্টা কৰিম কিবা নহয় কিবা এটা তাৰপিছত তাত মই ফ'ল' কৰিব মই ইনষ্টাগ্ৰামৰ লিংকটো দি দিছোঁ দাৰি দিওঁ চাই থাকিব ব্লগটো আৰম্ভ কৰিছোঁহে দেখুৱাই যাওঁ এইফালে মই বেটা খুৱাই থৈ আহি পেলাই মই এইফালে কাপোৰকেইটা আছিলে যে এইকেইটা কাপোৰ মই এনেই জাপি দিওঁ মই থিয় হৈ থিয় হৈ কাপোৰ জপা বেটাৰ নেপি এইকেইটা জাপা এনেধৰণে মই কৰোঁ আৰু বাকী কাম মই তেনেকৈ একোৱেই নকৰোঁ কাৰণ এমাহ হৈছেহে আৰু লগতে মই চাপৰি কাম একেবাৰেই নকৰোঁ চাপৰি হওক বহি হওক এইবোৰ মই নকৰোঁৱেই ইয়াতে আছোঁ যিহেতু সেইখিনি সুবিধা ল'বই লাগিব আৰু যিহেতু ঠাণ্ডা দিন এইকাৰণে পৃথিৱীটো মোৰ আছেই একেবাৰে ঠাণ্ডা মই নলগাওঁ চেষ্টা কৰোঁ যাতে নলগাওঁ কাৰণ ঠাণ্ডাটো বহুত বেছি পৰিছে লগতে আপোনালোকৰ কমেণ্ট আহিছে সেইকাৰণে মই গৰম কাপোৰ পূৰা পিন্ধি মেলিয়ে থাকোঁ বেটা অকণকৈ সাৰ পাইছে সেইকাৰণে মই বোলো এই শাৰীখনৰ মানে বেকগ্ৰাউণ্ড এটা লাগিব নে যিহেতু এনেকুৱা ওৱান চান এনেধৰণে যে লিখে মই এইখনতে কৰিম বুলি ভাবিছোঁ পটককৈ কৰি লওঁ ইয়াৰে বেকগ্ৰাউণ্ডটো হোৱাইট হ'ব লাগিছিলে কিন্তু হোৱাইট বৰ্তমান নাই সেইকাৰণে এই শাড়ীখনত কৰিব বুলি ভাবিছোঁ তো এইখিনি মই ৰেডি কৰি ল'ব ভাবিছিলোঁ মই হেৰি কৰিম ডাইপাৰটো কি হ'ল মাইনা ডাইপাৰখিনি অঁ পালে আমাৰ পালেং ৰাজহুৱাকে যে মই পালেঙৰ পৰাই ড্ৰাইভাৰখিনি উলিয়াই দিয়া এই চাউল দি কৰি নকৰোঁ এই ড্ৰাইভাৰটোৱে কৰিম দিয়া ভাবিছিলোঁ মই চাউল দি কৰিম মানে গ্ৰীণত মানে হোৱাইটত হোৱাই চাউল তাউল দি নহ'ব মানে সেইকাৰণে মই এতিয়া মই ড্ৰাইভাৰ সেনেকৈ মানে হোৱাইট কালাৰত হোৱাৰ কাৰণে গ্ৰীণটো লৈছোঁ আৰু ঠিক আছে মই কৰোঁগৈ পটোকে মই ষ্টেণ্ড এটা নিবাহিছোঁ আচলতে কাৰণে মই পিন্ধাই নিম্ন তথাপি ড্ৰাইপাৰ ক'ত থৈছা তাৰ ড্ৰাইপাৰ পেকেটটো চোন ড্ৰাইপাৰ বিচাৰি আছো গাইজ পাইছা নাই ড্ৰাইপাৰ যে দিনাখন অলপ উলিয়াই পেলাই সেই তাত যে থোলা যে তেনেকুৱা তাত তাৰপিছত ড্ৰাইপাৰখিনি ক'ত থোলা ইয়াত থৈছা নেকি এইকেইটাত মই বৰ্তমান ডাইপাৰ এইটো ইউজ কৰি আছোঁ ভাল পাইছোঁ দেই মানে ইউজ কৰি বেয়া পোৱা নাই কিন্তু পুতুককৈ এইখিনি আৰম্ভ কৰিলোঁ এইখিনি ওলাবলৈ আৰম্ভ কৰিছে এইফালে দিয়া মষ্ট এচেঞ্চিয়েল ইমানখিনিতো তাক জেগা নালাগে বস্তুটো ইয়াৰ লগতে নহয় নহয় হেৰিটো ভাল লাগিব ন নহয় এইখিনি থাকি দিওঁ এইখন ওলাই আছে ভিডিঅ'ত কোনটো এই নোলাই ফটো কথা উঠিম এই ভিডিঅ'টো ইম্পৰ্টেণ্ট নহয় নহয় এই আকৌ লগাওঁতে হেৰি হ'ল যে তাক হেৰি কৰিছিল হেৰিটো পিন্ধাই দিয়া তলৰ চেণ্ডেল চেণ্ডেল আহিছে ঠিক আছে ঠিক আছে হ'ব ইণ্টিজাৰ এটা কমেণ্ট আহিছে দেই যে চলি হ'ল নহয় এতিয়া এতিয়া আৰু ইউটিউ চলি জন্ম হ'ল এতিয়া ইউটিউবে ইউটিউবৰ কণ্টেণ্টেই আৰু চলি জন্ম হ'ল আৰু এতিয়া ইউটিউবৰ কণ্টেণ্টেই জন্ম হ'ল এনেকুৱা টাইপৰ মানে ত' এই যদি মই কণ্টেণ্টৰ কাৰণে কৰিলোহেঁতেন মই ইউটিউব চাৰি বছৰ আগতে কৰিলোঁহেঁতেন মই তেতিয়াই বেবী প্লেন কৰিলোঁহেঁতেন ত' সেইটো কেনেকুৱা ধৰণৰ চেঞ্চ অফ চেঞ্চ থকা মানুহ মানে নিজৰ সন্তানটো কণ্টেণ্ট আৰু ঠিক আছে যেনিবা এই বেবীটো যে আমাৰ জীৱনত ওলাই আহিছে এতিয়া সেইটো কি সেইটো কণ্টেণ্ট বুলি নহয় ন এইটো আমাৰ জীৱনৰ এটা পাৰ্ট অফ লাইফ ত' কৰিব এইটো বস্তুটো মোৰ মই যেতিয়ালৈকে ভিডিঅ' কৰিম তেনেকৈ মোৰ বেবী ওলাবই চাই আছে ত' ওলাবহ তেনেকুৱা নিচিনা কথা যেনেকৈ তাৰ মোৰ মাহঁত আছে তেওঁ তেনেকৈ ওলাই থাকে তে তেনেকুৱা নিচিনা বস্তুটো এইটো কেনেকুৱা ধৰণৰ মানে ব্ৰেইন থকা মাথা থকা মানুহে মানে এনেকৈ এইটো কমেণ্ট কৰিছে নাজানো মানে সেনেকুৱা ধৰণৰ কমেণ্ট কৰি আপোনাৰ নিজৰ পৰিচয় দিছে নিজৰ মানসিকতাৰ পৰিচয় দিছে মোৰ একো নাই মই বনাই থাকিম মই বনাই থাকিম মই বনাই থাকিম মোৰ মৰ্জি আপোনালোকে চাবলৈ মন নগ'লে নাচাব চেনেলটো হেৰি কৰি দিব এইটো আনচাবস্ক্ৰাইব কৰি দিব নামি ন বাৰু ঠিক আছে

গাইছ হৈ গ'ল মানে একদম নাকান্দা নাই মানে কান্দা ইমান তেনেকৈ নকৰে বাৰু নৰ্মেলি উঠালোঁ এতিয়া এইখিনি থাকক শাৰীখন প্ৰথমতে জাপি লওঁ তাৰপেটাৰ গাখীৰ বিচাৰিব পাৰে কাৰণ সি অথনি বিচাৰিছিলে পুটুকৈ এইখিনি চাফা কৰি লওঁ হা অঁ চাফা মানেতো মাইনাই কৰিব বাৰু এইখিনিয়ে মাইনাই কৰিব মই তাক সি কান্দিলে গাখীৰ দি দিমগৈ আৰু বাৰু ঠিক আছে hi guys <laughs> Bye. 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 as a blog when I su really? yes <laughs> I <saw> guys <laughs> তোমাৰে ভিডিঅ' অমেৰাটো ধৰাচোন দে মই অন গাই যিফালে মোৰ বেটাৰ আজি ওৱান মান্থ দে সেইকাৰণে দেহি থ থ তোমালে কেক বনাইছে চোৱা তুমি খাবওহে নোৱাৰা আছিলে ধৰা চাওক কোৱা বেটাৰ নামটোও লিখা হৈ আছে হেপ ফাৰ্ষ্ট মান্থিউ থেংক ইউ দেই ৰ মই ফটো এখন মাৰি দিম ৰ কেক চাওকচোন সিহঁতে ইমান মৰমত বনাই নিলে কিন্তু মই অলৰেডি ওৱান চান বনাই মেলি ৰেডি এতিয়া মই বেটাক ফিটিং কৰাই আছিলোঁ দে ৰ ভেৰি কৰ অঁ সেইটো দিয়ে বনাই দিম অঁ সেই সেউজীয়া শাড়ীখন পাৰি লওঁ ৰ এইখনত কেনেকুৱা লাগিছে ধৰিবই নোৱাৰিব অঁ মাৰিছোঁ ৰ চা অকণ দূৰভা কৰোঁ ৰহমদুল্লা এইয়া চব মাহীয়েকে একদম থেংক ইউ থেংক ইউ দেই আমাৰ বেটাটো হৈ ময়ে কৈ দিছোঁ আৰু পাই

আহিছিলে মোৰ ৰেকৰ্ডে কৰিব নহ'লে এতিয়াহে কৰা হৈছে নাখাবিছো আমাৰ সীনাবাই নৰা আজি আমাৰ ঘৰত হীনাবাইতো আহিলেই মই আজিৰ দিনটোত তেনেকৈ ৰেকৰ্ড কৰা নাছিলোঁ যে সেইকাৰণে ভালকৈ শ্বুট কৰা নহ'ল কিন্তু মই হীনা বাক অকণমান দেখাই দিছোঁ যিহেতু তাই বহুত দিনৰ মূৰত দেখা পাইছোঁ মানে তাইৰ বেবিও হ'ল তো মই এতিয়াহে দেখা পাইছোঁ মানে তাৰ মাজত দেখাই নহ'ল ফোনত ফটো শ্বটোতহে দেখা দেখি আছিলোঁ আৰু আজি আমাৰ সন্মুখৰ বিয়া যে হৈ আছে বুলি যে কৈছিলোঁ সেই কইনাগৰাকীক তেওঁলোকৰ ঘৰৰ মানুহক মানে ভাত খাবলৈ মাতিছে কইনা ভাত খোৱা যায় মাহঁতে বোৰে ৰান্ধি আছে আৰু শুলে শুইছে আৰু চিলমিলকৈ অকণমান কথা চথা পাতিলে সাৰ পাই যায় তেনেকুৱা নিচিনা কিন্তু বেছিকৈ মানে এতিয়াও মই শুৱাবলৈ চেষ্টা কৰি থকা নাই কাৰণ ৰাতি তেতিয়া ভালকৈ শুব আৰু এনেধৰণে কিন্তু যদি শুব বিচাৰে মই শুৱাই দিবলৈ চেষ্টা কৰোঁ আৰু কাৰণ শুলে ভাল আৰু এইটো মাহঁতে ৰান্ধি আছে আৰু কিন্তু মই ভাবিছোঁ অকণমান শ্বুট কৰোঁ কাৰণ কইনাগৰাকী আহিলে অকণমানকৈ দেখুৱাই দিম সেইকাৰণেহে মানে শ্বুট কৰোঁ বুলি ভাবিলোঁ পাহৰিয়ে যোৱা হৈছে কাৰণ মিনি ব্লগবোৰো শ্বুট কৰি আছোঁ মই তো এটাই ফোন আৰু এগৰাকীয়ে মানুহ কেমেৰাও নিজে ধৰিবলগীয়া হয় যে সেইকাৰণে বস্তুবোৰ পাহৰি যাওঁগৈ মই কোনটো শ্বুট কৰিলোঁ কোনটো শ্বুট কৰিলোঁ এনেকুৱা ত' সেইকাৰণে বিলাই মেলি শ্বুট কৰি আছো তেনেকৈ মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিছে নাই বাৰু ইনষ্টাগ্ৰামত ফ'ল' কৰিব কাৰণ মই ইয়াৰ কণ্টেণ্টবোৰ তেনেকুৱা নিদিওঁ মানে বেলেগ বেলেগকৈ দিবলৈ চেষ্টা কৰি আছোঁ সেইকাৰণে এদিন এৰি এদিন ভিডিঅ' দিওঁ ইয়াত আৰু তাত ডেইলিয়ে দিওঁ বুলি চেষ্টা কৰোঁ কাৰণ তাতো এক মিনিটৰ ভিডিঅ'হে চলি যায় মানে যিকোনো এটা বস্তু দেখাই পেলাই দেখাব ধুনীয়াকৈ পাৰি আৰু তেনেকৈ মিলাই আছোঁ আৰু যেতিয়া দীঘল ফ্লক কিনিম তেতিয়া মিনি ফ্লক দিমি আপোনালোকে চাব পাৰিব বাৰু ঠিক আছে চাই থাকিব দেই অকণমান এয়া আমাৰ কইনা সেইয়া কইনা এইয়া দেখাই দিওঁ অকণ কইনা বায়েক কইনাৰ ভনীয়েক এয়া কইনাৰ ভাগিনীয়েক আমাৰ বেবীক চাবলৈ আহিয়ে থাকে আৰু এইফালে ৰেডি কৰিছে চিকেন নাই চৰি চিকেনটো মাংস অঁ মাছ মাংস বেঙেনা ফ্ৰাই পকৰী আৰু এয়া ডিম আৰু ধৰক এতিয়া মিঠাই ঠিক আছে অঁ পাপৰ মা ইয়াল না আৰু দাইল